ঘটনা আছিল 2009 চনৰ 12 ডিচেম্বৰৰ। অজ্ঞাত ঘাতকে প্ৰাণ লৈছিল মহানগৰীৰ সমীপৱৰ্তী সোণাপুৰৰ যোগদলৰ হৰকান্ত দলৈৰ 6 জনীয়া পৰিয়ালটোৰ। কিন্তু চাওঁতে চাওঁতে 10 বছৰ উকলি গ'ল। তদন্তৰ নামত চলিল কেৱল ভেকু ভাওনা। পুনৰ 12 ডিচেম্বৰৰ প্ৰাক্ষণত আকৌ হৈছে প্ৰতিবাদ। চি আই ডিৰ পৰিৱৰ্তে চি বি আইক তদন্তৰ ভাৰ অৰ্পণ কৰাৰ দাবীৰে উত্তাল হ'ল সোণাপুৰৰ নিউ মাৰ্কেট। নিৰীহ হৰকান্ত দলৈৰ দুৰ্ভগীয়া পৰিয়ালটোৰ ফটো সন্মুখত লৈ প্ৰতিবাদ সাব্যস্ত কৰিলে কেইবাটাও দল সংগঠনে। কাৰণ বিগত 10টা বছৰে তদন্তৰ নামত চলিল একো একোখন নাটক। চি আই ডি প্ৰায় 9টা বছৰ লাগিলে আৰু 9টা বছৰত চি আই ডিয়ে কেৱল তদন্তৰ নামত ভেকু ভাওনা কৰিছে। ৰাইজে আজি এই কথাটো সম্পূৰ্ণৰূপে দৃষ্টিগোচৰ হৈছে। ৰাইজৰ দৃষ্টিগোচৰ হোৱাৰ পিছত ৰাইজে দেখিবলৈ পাইছে কেইখনমান লিফলেট, কেইখনমান বেনাৰ পোষ্টাৰেৰে চি আই ডিয়ে দায়িত্ব সামৰিছে আৰু ইয়াত তদন্তৰ নামত কেৱল ভেকু ভাওনাৰ বাহিৰে আন একো হোৱা নাই। প্ৰতি বছৰে আমি এনেদৰে কাৰ্যসূচী গ্ৰহণ কৰোঁ কিন্তু উপযুক্ত ন্যায় বিচাৰি নাপায়। গতিকে আমি ভাবিছোঁ যে ইয়াৰ পৰা এটা বিক্ষোভ কাৰ্যসূচী গ্ৰহণ কৰাৰ উদ্দেশ্য এই যে চৰকাৰে উচিত দোষীক বিচাৰি উলিয়াওক আৰু শাস্তি দিয়ক। প্ৰতিবাদকাৰীৰ অভিযোগ, যোৱা 10 বছৰে চি আই ডিয়ে ৰজাঘৰীয়াক ৰক্ষণাবেক্ষণ দিয়াৰ বাহিৰে যোগদলৰ এই নাৰকীয় হত্যাকাণ্ডৰ তদন্তৰ নামত একোৱেই নকৰিলে। সেয়ে চি আই ডি নহয় যোগদলৰ তদন্ত কৰক চি বি আইয়ে। এই তদন্ত দায়িত্ব চি আই ডিৰ পৰা চি বি আইক দিব লাগে আৰু এক নিৰপেক্ষ তদন্ত, পানী নহকাৰ বিধৰ তদন্ত হ'ব লাগে আৰু হত্যাকাৰীক দৃষ্টান্তমূলক শাস্তি দিব লাগে। বিগত সময়ত চি আই ডিয়ে কেৱল ৰজাঘৰীয়া মানুহক সুৰক্ষা দিয়াৰ বাহিৰে আন একো কৰা নাই। গতিকে আমি আজি এই প্ৰতিবাদী কাৰ্যসূচী যোগে গৃহ বিভাগৰ দায়িত্ব থকা অসমৰ মুখ্যমন্ত্ৰী মহোদয়ক আমি সকীয়াই দিব বিচাৰিছোঁ। অনতিপলমে এই সমগ্ৰ তদন্ত দায়িত্ব চি বি আইক দি তদন্ত প্ৰক্ৰিয়া সামৰক আৰু দৃষ্টান্তমূলক শাস্তি দিয়ক। পাৰ হ'ল এটাৰ পিছত আন এটা বছৰ। হত্যাকাৰীৰ বিৰুদ্ধে শাস্তি বিচাৰি প্ৰতিবাদ বহুত হ'ল কিন্তু ন্যায় এতিয়াও সুদূৰ পৰাহত। কেতিয়ালৈ যোগদলৰ এই নৃশংস হত্যাকাণ্ডৰ হত্যাকাৰীয়ে উচিত শাস্তি পাব? ন্যায়ৰ অপেক্ষাত থকা সোণাপুৰৰ যোগদলৰ ৰাইজে কেতিয়াকৈ পাব সুবিচাৰ? সেয়া এতিয়া এক উত্তৰবিহীন জটিল প্ৰশ্ন। সোণাপুৰৰ পৰা ৰঞ্জু তালুকদাৰ, নিউজ লাইভ।